এতিয়া বিতংতৰি চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ লগতে নামনি অসমৰ বৰপেটা আৰু বাক্সা জিলাত যোৱা কিছুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত জিলা দুখনৰ বানে সংহাৰী ৰূপ লৈছে। ইতিমধ্যে বিগত কিছুদিনত ব্ৰহ্মপুত্ৰকে ধৰি মানাহ, বেকি, পহুমাৰা, কালদিয়া, পলা আদি কেইবাখনো নদীৰ জলপৃষ্ঠ অভাৱনীয়ভাৱে বৃদ্ধি পাইছে। বিশেষকৈ ভূটানত হোৱা প্ৰচুৰ বৰষুণৰ ফলত বাঢ়নী পানী তললৈ নামি আহি জিলা দুখনত প্ৰলয়ংকৰী বানৰ সৃষ্টি কৰিছে।